নমস্কাৰ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো যেতিয়া অমিক্ৰনৰ সংক্ৰমণ দেখাত এতিয়া দিনে দিনে বৃদ্ধি পাব ধৰিছে আৰু অমিক্ৰনৰ বাবে তেলেংগানাত এবাৰ লকডাউন ঘোষণা কৰা হৈছে এগৰাকী ব্যক্তিৰ দেহত অমিক্ৰনৰ সংক্ৰমণ ধৰা পৰাৰ পাছতেই গাঁওবাসীয়ে শেহতীয়াকৈ লকডাউন ঘোষণা কৰিছে বুলি জানিব পৰা গৈছে জনাই আছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আমি ঈশান নিউজৰ দৰ্শকসকলক আৰু তেলেংগানাত শেহতীয়াকৈ 10 দিনৰ বাবে লকডাউন ঘোষণা কৰা হৈছে অমিক্ৰনৰ বাবে লকডাউন ঘোষণা কৰা হৈছে 10 দিনৰ বাবে লকডাউন ঘোষণা কৰা হৈছে তেলেংগানাত বৰ্ধিত অমিক্ৰন সংক্ৰমণৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে যিহেতু দুখনকৈ জিলাত তেওঁলোকে দুখনকৈ গাঁৱত তেলেংগানাৰ দুখনকৈ গাঁৱত অমিক্ৰন সংক্ৰমণ ধৰা পৰিছিল তাৰ পাছতে এজন লোকৰ দেহত অমিক্ৰন সংক্ৰমণ ধৰাৰ পাছতেই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই দেশত এতিয়ালৈ 358গৰাকীকৈ লোকৰ দেহত ধৰা পৰিছে অমিক্ৰনৰ সংক্ৰমণ পুনৰবাৰ জনাইছো এই খবৰটো তেলেংগানাত এয়া চৰকাৰৰ সিদ্ধান্ত নহয় কিন্তু গাঁওবাসীয়ে সচেতন হ'বলৈ সজাগ হ'বলৈ এনেদৰে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰি দুখনকৈ তেওঁলোকৰ যি গাঁও আছে তেলেংগানাত সেই গাঁৱত লকডাউন ঘোষণা কৰিছে আৰু এই লকডাউনৰ কেইদিন প্ৰয়োজনীয় বস্তুৰ বাদ দি বা সামগ্ৰী বাদ দি বাকী সকলোবোৰ বন্ধ থাকিব এয়া শেহতীয়া দৃশ্যাংশ তেলেংগানাৰ যিহেতু তেওঁলোকে পৰস্পৰে সিদ্ধান্ত গ্ৰহণ কৰি এই বা আলোচনাৰ মাধ্যমেৰে তেওঁলোকে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু যিহেতু এজন লোক বিদেশৰ পৰা আহিছিল আৰু তেওঁৰ দেহত অমিক্ৰনৰ সংক্ৰমণ ধৰা পৰাৰ পাছতে তেওঁলোকে গাঁওবাসীয়ে এই সিদ্ধান্ত গ্ৰহণ কৰি নিজাববীয়াকৈ 10 দিনৰ লকডাউন ঘোষণা কৰা হৈছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত ইতিমধ্যে এই কথা প্ৰকাশ কৰা হৈছে আৰু 10 দিনৰ বাবে লকডাউন ঘোষণা কৰা হৈছে তেলেংগানাত পুনৰবাৰ জনাইছো এই খবৰটো যিহেতু অমিক্ৰনৰ সংক্ৰমণ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে অমিক্ৰনৰ সংক্ৰমণ ডেল্টাতকৈ 3 গুণ বৃদ্ধি বা বেগেৰে বৃদ্ধি পাইছে দেশত অমিক্ৰনৰ সংক্ৰমণ অমিক্ৰনক কেন্দ্ৰ কৰি ইতিমধ্যে বিভিন্ন ৰাজ্যত বিভিন্ন সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বৰদিন আজি যিহেতু বৰদিনৰ ক্ষেত্ৰত যিসমূহ অনুষ্ঠান বা পাৰ্টি আয়োজন কৰাৰ কোনো ধৰণৰ সিদ্ধান্ত আছে যদিও সেইসমূহ সিদ্ধান্তত নিষেধাজ্ঞা জাৰি কৰা হৈছে যিহেতু নৱবৰ্ষ আহি আছে নৱবৰ্ষ সমাগত নৱবৰ্ষৰ সময়তো যিসমূহ অনুষ্ঠান পাতিম বা পাৰ্টি কৰিম বুলি ভাবিছিল ভিন্ন ৰাজ্যত এইসমূহ বা অনুষ্ঠান আয়োজন কৰাৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে আৰু এইবাৰ তেলেংগানাত লকডাউন ঘোষণা কৰা হৈছে দুখনকৈ গাঁৱত যিহেতু এজন ব্যক্তিৰ দেহত ধৰা পৰিছিল তেওঁ বিদেশৰ পৰা আহিছিল তাৰ পাছতে তেওঁ ক'ভিড টেষ্ট কৰোৱা হৈছিল আৰু তেওঁৰ দেহত যেতিয়া অমিক্ৰনৰ সংক্ৰমণ ধৰা পৰে তাৰ পাছতেই সচেতন হ'বলৈ সজাগ হ'বলৈ এই সিদ্ধান্ত গ্ৰহণ কৰিছে সতৰ্ক হ'বলৈ তেওঁলোকে 10 দিনৰ বাবে লকডাউন ঘোষণা কৰা হৈছে আৰু ইতিমধ্যে ৰাষ্ট্ৰীয় সংবাদ মাধ্যম বহুকেইটা সংবাদ মাধ্যমত এই কথা প্ৰকাশ কৰা হৈছে তেলেংগানাত 10 দিনৰ বাবে লকডাউন ঘোষণা কৰা হৈছে এজন ব্যক্তি বিদেশৰ পৰা ঘূৰি অহাৰ পাছতে তেওঁৰ দেহত ক'ভিড টেষ্ট কৰিছিল তাৰ পাছতে তেওঁৰ দেহত অমিক্ৰনৰ সংক্ৰমণ ধৰা পৰাৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে তেলেংগানাত